ভাল পোৱা মোক শিকাব নাহিবা। ভাল ময়ো পাইছিলোঁ। গোটেই ৰাতি ময়ো জাগি আছিলোঁ। আছিল এনে এজন যাৰ কাৰণে নিবিড় নিস্তব্ধ ৰাতিও তাৰ কাৰণে কান্দিছিলোঁ। মুখেৰে বনাই চনাই হ'লেও গল্প কোৱা যায়, কি মুখেৰে বনাই চনাই হ'লেও গল্প লিখা যায়, কিন্তু অনুভূতি নহয়। জীৱনটোত এনেকুৱা বহুত প্ৰশ্ন থাকি যায়, কিন্তু উত্তৰ কেতিয়াও পোৱা নাযায়। কিছুমান মানুহ হাঁহি মুখত ৰাখি ভাল দেখুৱাই, কিন্তু ভিতৰৰ পৰা কান্দি থাকে। মোক এৰি গুচি যোৱা মানুহজনে ভাবি থাকে ময়ো তাৰ নিচিনা অন্য কাৰোবাক পাই বহুত সুখত আছোঁ, কিন্তু মই আজিও পাগল তাৰ কাৰণে। অনেক কথাই মোৰ ভিতৰত থকা মনটোক ভাঙি চুৰমাৰ কৰি দিয়ে। তথাপিও এনেকুৱা ভাৱ দেখুৱাও যে কোনো কষ্টই মই পোৱা নাই। মোৰ প্ৰিয়, তোৰ জেগাটো তোৰেই থাকিব। মই কেতিয়াও কাৰোবাক নিদিওঁ। আচলতে মই কাৰো কাৰণে যোগ্য নহওঁ, সেইকাৰণে মই সকলোৰে পৰা দূৰতেই থাকোঁ।